আৰম্ভণিৰ লগে লগে ইতিমধ্যে অসমীয়া সমাজৰ যিসকল কৃষিজীৱী ৰাইজ আছে সেই ৰাইজে ইতিমধ্যে ভোগালীৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰি পেলাইছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰা জিলাৰো বিভিন্ন অঞ্চলত ইতিমধ্যে ভোগালীক যি ভোগালীৰ যি প্ৰস্তুতি ভোগালীক আদৰাৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ মাটিয়াত আছোঁ উপস্থিত আছোঁ আৰু এই মাটিয়াত যিসকল ৰাইজ আছে আৰু এইখিনিতে ক'ব লাগিব যে মাটিয়াৰ 90% মানুহ কৃষিৰ লগত জড়িত আৰু এই কৃষিজীৱী ৰাইজে ইতিমধ্যে মাটিয়াত বিভিন্ন অঞ্চলত মাটিয়াৰ গ্ৰামাঞ্চলৰ বিভিন্ন ঠাইত ইতিমধ্যে ভোগালীক আদৰাৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে তেওঁলোকে আৰম্ভ কৰিছে আৰু মই এই মুহূৰ্তত মোৰ সতীৰ্থক সেই দৃশ্য দেখুৱাবলৈ আৰম্ভ কৰিছোঁ ইতিমধ্যে মাটিয়া যি পথাৰ আছে সেই পথাৰত ইতিমধ্যে ভোগালীৰ যি প্ৰস্তুতি যি মেজি বনোৱাৰ প্ৰস্তুতি যি ভেলাঘৰৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে তেওঁলোকে ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকে ইতিমধ্যে বনাবলৈ আৰম্ভ কৰিছে মেজি বনাবলৈ আৰম্ভ কৰিছে আৰু যি এই অসমীয়া সমাজৰ যি এইসমূহ পৰম্পৰা বা সেই পৰম্পৰাৰ লগত জড়িত যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহ তেওঁলোকে ইয়াত উপস্থাপন কৰাৰ বাবে প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে মাটিয়া অঞ্চলৰ যিসকল গ্ৰাম্যজীৱী লোক আছে সেই গ্ৰাম্যজীৱী লোকসকলৰ ঘৰত ইতিমধ্যে পিঠা পনাৰ যি প্ৰস্তুতি তেওঁলোকে সেইসমূহো আৰম্ভ কৰিছে আৰু ইয়াতে দেখিবলৈ পোৱা গৈছে যে মাটিয়া যুৱ সমাজৰ উদ্যোগত আৰু মাটিয়াবাসী ৰাইজৰ সহযোগত ইয়াতে যি ভোগালী বিহুক আদৰাৰ যি প্ৰস্তুতি ইতিমধ্যে প্ৰস্তুতি তেওঁলোকে আৰম্ভ কৰিছে আৰু মই এই মুহূৰ্তত যি ঠাইত উপস্থিত আছোঁ সেই ঠাইত মাটিয়া যুৱ সমাজৰ কেইগৰাকীমান উদ্যোক্তা তেওঁলোকে ইতিমধ্যে ইয়াত এই প্ৰস্তুতি সম্পৰ্কে তেওঁলোকে আমাক জনাবলৈ তেওঁলোকে আগবাঢ়ি আহিছে আৰু মই তেওঁলোকৰ পৰা এই প্ৰস্তুতি সম্পৰ্কে কিছু কথা জানিবলৈ ইচ্ছা কৰিম যিহেতু ভোগালী বিহুলৈ মাত্ৰ কেইটামান দিন বাকী আৰু আপোনালোকে এই যি ভোগালীক আদৰা যি প্ৰস্তুতিত আপোনালোকে আৰম্ভ কৰিছে সেই সম্পৰ্কত আপোনালোকে কি ক'ব হয় বিগত বছৰবোৰৰ দৰে এইবেলিও আমি মাটিয়াবাসী ৰাইজ তথা মাটিয়া যুৱ সমাজৰ উদ্যোগত সম্পূৰ্ণ প্ৰস্তুতিৰে মেজিঘৰ পোৱাৰ বাবে আমি প্ৰস্তুতি চলাইছোঁ এইবেলি আমি 40 ফুট দৈৰ্ঘ্যৰ এটা মেজিঘৰ সাজি উলিয়াইছোঁ প্ৰস্তুতি চলি আছে সম্পূৰ্ণ হৈ উঠা নাই আৰু মানে এই মেজিঘৰৰ লগতে মানে মেজিঘৰৰ কাষৰীয়া ঠাইখিনিত আমি এটা অসমীয়া গ্ৰাম্য জীৱনৰ এটা পৰিৱেশ দিয়াৰ কাৰণে প্ৰচেষ্টা হাতত লৈছোঁ সন্মুখত দুখন শৰাই বনাইছোঁ মানে ৰাইজক আদৰিবলৈ আৰু পোহৰ শেষত দমাহীৰ দিনা আমি সমূহ মাটিয়াবাসী ৰাইজে ইয়াত